প্ৰিপেৰেশ্যনলৈ আপোনালোকক স্বাগতম আমাৰ স্কিল টেষ্টৰ কাৰণে যিটো আমাৰ সিৰিজ চলি আছে তাৰ আজি খণ্ডলৈ আহো লাষ্ট লেকচাৰত আমি শিকিছিলো যে এক্সেলত কেনেকৈ সেল বিলাক ফৰমেট কৰিব লাগে ৰাইট লাষ্ট ক্লাছত আমি এই টেবুলখনৰ ওপৰত দেখিছিলো ৰাইট এই টেবুলখনত আমি এটা পাৰ্টিকুলাৰ কলম সিলেক্ট কৰি যেনেকৈ এই কলমটো এইটো এই পাৰ্টিকুলাৰ কলমটো মই সিলেক্ট কৰিছো right click কৰিছিলো তাৰ পিছত আমি গৈছিলো format cells then ইয়াৰ পাছত আমি দেখিছো যে category এতিয়াতো জেনাৰেলত আছে নাম্বাৰত দিলে যিমানটা ডেসিমেল প্লেসেস আপোনালোকে কনসিডাৰ কৰিব লাইক ইয়াত যেনেকৈ দুটা আছে আমি তিনিটা কৰিব পাৰো বাই ডিফল্ট দুটা আছে দুটা দিলে আপোনালোকে চাব এইখিনি কি হৈছে ভ্যালুখিনি দেখিছে দুই পাছত দুটা জিৰো আহি গৈছে তাই গুটেখিনি সেলত আমি ফৰমেট কৰিছো সো এনেকৈ আহি গৈছে আগতে কি আছিল জাস্ট ভ্যালুখিনি আছিল আৰু এইখিনি ডেসিমেল দিয়াৰ পাছত ঠিক তেনেকৈ সাপোজ আমি বিচাৰিছো আকৌ এবাৰ ৰাইট ক্লিক কৰক ফৰমেট সেলছত ক্লিক কৰক একাউন্টিং অলে যাওক একাউন্টিংত যেতিয়া যাব ডেসিমেল প্লেস আছে আৰু লগতে এটা সিম্বল আপোনালোকে ইনসাৰ্ট কৰিব পাৰিব আৰু ইয়াত সিম্বলছখিনি এনেকুৱা এইখিনি দি থোৱা আছে আমি ডলাৰ দিলেতো নহব ৰাইট ৰূপী সিম্বলটো চাব লাগিব চেক কৰক ইয়াত ওকে প্ৰথমে মই আপোনালোকক ডলাৰ দি পেলাই দেখুৱাই দিছো কেনেকুৱা ধৰণৰ এটা ষ্ট্ৰাকচাৰ আহে ওকে কৰক তাৰ পিছত মই এইটো দেখুৱাম দেখিছে এটো আহি গৈছে আমাৰ ফৰমেট কৰাৰ পাছত মানে এতিয়া ইয়াত এটো দেখুৱা গৈছে যে $2 $5 $8 $9 $4 সো এটো কোনটো অপচনত গৈ পেলাই পাইছেগে এটো আহিব পাৰে একাউন্টিং ফৰমেট সেলস দেন একাউন্টিং অপচনত গৈ পেলাই এটো পাইছেগে এন্ড আকৌ এবাৰ আপোনাক ডলাৰ সিম্বলটো খলনি মই কি বিচাৰিছো ইন্ডিয়ান ৰূপী সিম্বলটো আহাটো তলে আনি থাকক আৰু আনক ওকে দেখিছে হিন্দীটো ক্লিক কৰক ওকে কৰক এতিয়া দেখিছে এটো সিম্বল আমাৰ ৰূপী সিম্বলটো আহি গৈছে সো এনেকৈ আমি এটো একাউন্ট কৰিব পাৰো মানে আমি এনেকৈ সেলসখিনি ফৰমেট কৰিব পাৰো এন্ড দিস ইজ ভেৰি ইম্পৰ্টেন্ট আমাৰ সঘনাই এটো দৰকাৰ হয় যেনেকৈ আৰু বেলেগ ইখিনিও আপোনালোকে টাইম মাৰি চাব পাৰে ফৰমেট সেলছত গৈ পেলাই যেনেকৈ ডেটত যাব পাৰে ডেটটো আমি এতিয়ালৈকে দিয়া নাই ইয়াত আচলতে ডেটটো যদি আৰু এটা বেলেগ এটা কলম বনালো সাপোজ এটোত যদি আমি ডেট লিখিলো ৰাইট নাও ইয়াত সাপোজ আপোনালোকে 11 আজি ডেটটো দিয়ক 22 মানে 22/20/22 ওকে এটো ডেট ফৰমেট বুলি কোৱা হয় ৰাইট ফৰমেট সেলছলৈ গ'ল এতিয়া ডেটত গৈ পেলাই এনেকুৱাকে আনিব বিচাৰিছে এটা ধেৰ ডিফাৰেন্ট ফৰমেটস আছে ওকে কৰকচোন এটা দেখিছে ইয়াত আহি গৈছে টিউজডে নৱেম্বৰ 22 2022 আৰু মই যেহেতু টানি আনিছিলো হেতু কাৰণে এটা ডেট বাঢ়ি গৈছিল 23 24 25 26 এনেকৈ আহি গৈছিল ৰাইট আকৌ এবাৰ ফৰমেট কৰি পেলাই এইখিনি বৰ্ডাৰটো দি দিওক নহলে এটো ভাল লগা নাই দেখিবলৈ বৰ্ডাৰলৈ যাওক দেন অল বৰ্ডাৰ্স সো গম পালে এই গিটা বেছি ইম্পৰ্টেন্ট হয় ডেসিমেল দেন একাউন্টিং দেন ডেট আহক আমি আকৌ এটা বেলেগ শিকিবলৈ চেষ্টা কৰো সো ফৰমেট সেলসটো আই হোপ আপোনালোকে ভালকৈ গম পাইছে কেনেকৈ কৰিব লাগে নাও এতিয়া আমি টেবুললৈ আহো যে এক্সেলত নিউটো আপোনালোকক টেবুল বনাই দেখুৱাইছিলো কিন্তু টেবুলটো আমাৰ ইয়াত আমি যেটো আগতে ওৱৰ্ডত শিকিছিলো হেতু উপায় ইয়াত টেবুল বনাব পাৰি সো ইয়াৰ বাবে মই শীট 2 লে আহিছো এটা হৈছে স্কিল টেষ্ট 1 টু শীট 1 আছিলে আৰু এটো শীট 2 নাম এটা দি দিছো সে প্ৰ্যাকটিস শীট 2 ওকে
So ইয়াত এবাৰ মই এবাৰ ইয়াত দেখুৱাই লৈছো কি কৰিব লাগিব choosing a table style to create a table choose a table style select the range of the cells to include in the table choose table located on the insert tab then create table dialog box will appear আৰু ইয়াৰ পাছত এই ৰেঞ্জ যেটো আপোনালোকে সিলেক্ট কৰিলে সেই ৰেঞ্জটো দেখাবো if you selected a range of data to include in the table contents will already be populated in the where is the data for your table field. Okay, to include headers in the table, select the my table has headers checkbox. To create a table from the home tab, eto আকৌ এবাৰ দেখিম প্ৰথমতে মই এটো দেখুৱাই লওঁ আহক তেন্তে ইয়াত প্ৰথমতে কোনটো সেলত আমি বনাব বিচাৰিছো এগিৰাত বনাব বিচাৰিছো সাপোজ এখন টেবুল যে নহক ইনসাৰ্টলে গল টেবুলছলে গল যেতিয়া এটো টেবুলছলে গল আপোনালোকে ইয়াত দেখিলে এই ৰেঞ্জটো আহি গৈছে B5 এটো B কলম আছিল আৰু কোনটো ৰ 5 fifth row right B5 ৰ পৰা A2 লৈকে that is F11 চাওকচোন এটো আহিছে my table has headers সকল যদি দিব বিচাৰিছে তেতিয়া এটো ক্লিক কৰিব okay click কৰক okay কৰক now এটা এই টেবুল খিনি এটা ডিজাইন ইয়াত অটোমেটিক্যালি আহি গৈছে ইয়াত আপোনালোকে চেঞ্জ কৰিব পাৰিব যেনেকৈ এটো দিব পাৰে বা এটো দিব পাৰে সাপোজ মই এটো দি থৈছো there are different types of designs available যেটো আপোনালোকে বিচাৰে হেতু চুজ কৰিব পাৰিব ঠিক আছে so we have selected this one so এখন টেবুল হল যত এখিনি headers আছে right now এখিনিত আপোনালোকে কলম 1ত জি দিব বিচাৰিছে মানে হেতু চেঞ্জ কৰি পেলাই দিব পাৰিব কলম 2 তেনেকৈ ওকে কলম 5টা কলম লৈছো আমি ইয়াত এতিয়া ইয়াত ক্লিক কৰিলে আপোনালোকে দেখিব sort by color sort A to Z sort Z to A select all so এখিনি different options ইয়াত আহি যাব now এতিয়া মই এই কলম হেডার্স নামখিনি চেঞ্জ কৰিব বিচাৰিছো ইয়াত এবাৰ ক্লিক কৰক তাৰপিছত ইয়ালে আহক সে ইয়াত দি দিছো নেম না এটো প্ৰথমটো obviously serial number then say এটো নাম দিছো name then এটো suppose নাম দিছো আমি address then এটো দিছো suppose x এটো দিছো আমি y then whatever the values you want to put like 1 dile tar pisot এইখন কিবোৰ্ডৰ এটা প্ৰবলেম আছে মই আগতে কৈছো ইটো মোৰ ল্যাপটপত কৰোতে ঠিক এই কিবোৰ্ডটো কাৰণে প্ৰবলেম আহি আছে একো নাই আপোনালোকৰ আৰামছে হৈ যাব তাত জাস্ট ইয়ালে নিব কন্ট্ৰোলটো আনিব লগত তাৰপিছত টানি দিব লাকিলি এবাৰ 456 so don't worry আপোনালোকৰ যেহেতু কিবোৰ্ডখন ঠিক আছে মোৰ এটা কন্ট্ৰোল কিটো অলপ প্ৰবলেম দি আছে কাৰণে এনিৱে নেমটো দি দিয়ক সাপোজ যিকিটা নাম দিব বিচাৰিছে ৰাম ইয়াত কোনটো দবালে আপোনাৰ তললে আহে মই লাষ্ট ক্লাছত কৈছো হেখিনি নেপাহৰিব short and Jodu Jadov di disu and Hari and Jack address to আপোনালোকে ইমান লিখি থাকিব নালাগে x1 দিলে then এটো ভ্যালু 12 দিলু তাৰপিছত 12 দিয়াৰ পাছত suppose x ৰ ভ্যালু মই টানি আনিছো then y value to suppose 2.1 ইয়াত ৰাখিছো okay now x plus y কেনেকৈ কৰিব লাগিব এটো suppose মই এটো কৰিব কৈছো ইয়াত এটা ৰো যদি বহাব বিচাৰো insert হলে যাওক table column to the right হবো হেতু কাৰণে right দিলু
ইনচাৰ্টত গৈ পেলাই তাৰপিছত এইটো দি দিছো x plus y I hope আপোনালোকে পাহৰা নাই কেনেকৈ কৰিছিলো সিলেক্ট কৰক অটো সাম ঠিক আছে আৰু এইটো কৰাৰ লগে লগে গোটেইখিনি আহি গৈছে ওকে ক্যালকুলেটড কলমত পুৰা এইখিনি আহি গৈছে সো এইখন আমাৰ টেবুল হৈ গৈছে ৰাইট নাৰ তাৰ পিছত টেবুল স্টাইলটো আমি দিলু আমি এতিয়া নেম টেবুল স্টাইল মানে আমি সাপোজ এই নিউ সিলেক্ট নিউ টেবুল স্টাইলত যোৱাৰ পাছত নিউ টেবুল স্টাইলৰ এটা নাম দিব পাৰিম ওকে টেবুলখন আমি এটা নামটা দিওছো না হক আমি সে ইয়াত নাম দিছো টেবুল 1 আৰু এটো কাৰণে মই এইগিটা মাৰ্জ কৰিব বিচাৰিছো ইয়ালে হক মাৰ্জ এণ্ড সেন্টাৰ আৰু কালাৰটো দি দিছো yellow ওকে সো এখন আমাৰ টেবুল হৈ গল নাও এই টেবুলখন যদি গুটে টেবুলখন সিলেক্ট কৰিবলৈ হয় এই কৰ্নাৰলৈ আনিব দিছে এবাৰ ক্লিক কৰিব দেন টেবুলছলে গৈ পেলাই সাপোজ এই ইয়াত এটা অপশনস পাব কনভাৰ্ট টু ৰেঞ্জ ক্লিক কৰক Do you want to convert the table to a normal range? Yes, correct. So it's a key difference dekhile. What difference you have seen? Can you tell me? So aziloi moi ekinte hamorim. Apnalokole ei questions to apnalokor majot eri di pelai je moi yat jete convert to range korilu. Tente what is the difference we have seen? Key difference ami palu. Mako ebar koisu. Ekhon amar normal table asil. Right? Normal table khonor corner le goi bela select korilu. আহিলু টেবুললৈ আহিলু তাৰপিছত কনভাৰ্ট টু ৰেঞ্জত ক্লিক কৰিলু তাৰপিছত যেটা অপচনটো আহিল ডু ইউ ওয়ান্ট টু কনভাৰ্ট দ্য টেবুল টু এ নৰ্মাল ৰেঞ্জ ইয়াত এটা ইয়েস কৰিলু সো এতিয়া আমি কি ডিফাৰেন্স দেখিলু হেতু ভালকে লক্ষ্য কৰক আৰু আপোনালোকে প্ৰ্যাকটিক্যাল কৰি পেলাই সক সো পেলাই মোক জনাবো যে বাই থ্ৰ কমেন্ট যে কি ডিফাৰেন্স আপোনালোকে দেখিলে যে টেবুলখনক কনভাৰ্ট টু নৰ্মাল ৰেঞ্জ কৰিলু সো বন্ধু বান্ধৱীসকল আজিলৈ এটো কোৱেশ্চন এৰি দি যাতে আপোনালোকে প্ৰ্যাকটিক্যাল খিনি ভালকৈ কৰে হেতু কাৰণে এটা হোম অ্যাসাইনমেন্ট দিছো এটো কৰি পেলাই মোক জনাবো আৰু ইয়াতে মই আজি ক্লাসটো সমাপ্ত কৰিছো নেক্সট ক্লাছত আকৌ আমি অলপ কিছুমান এক্সেলৰ বিষয়ে শিকিম আৰু খুব সোনকালে এক্সেল শেষ কৰি পেলাই পাৱাৰ পইণ্ট শিকি পেলাই লাষ্টত আমাৰ কোৱেশ্চনছ পেপাৰ এনালাইসিস কোৱেশ্চনছ লাষ্ট কোৱেশ্চনছ বিলাক মানে লাষ্ট আহি থকা প্ৰ্যাকটিক্যালৰ কোৱেশ্চনছ খিনি সলভ কৰিম তাৰ পিছত আমি অৰেলৰ কাৰণে যাম যদি আপোনালোকে বিচাৰে So that's all for today. Thank you very much. Bye-bye. Jai Ahom.